এটি নির্মীয়মান পথৰ বাবে দীর্ঘ দিন ধৰি জলবন্দী হবলগীয়া হৈছে এখন গাঁৱৰ ৰাইজ। কৃত্ৰিম বানত আবদ্ধ দৰঙৰ ভকতপাৰা গাঁৱৰ দহ ঘৰ পৰিয়াল। অসম মালাৰ জৰিয়তে আজি এবছৰ ধৰি নিৰ্মাণ হৈ আছে চিপাঝাৰৰ পৰা টংলালৈ অহা এই পথছোৱা। প্ৰায় 300 কোটি টকাৰ অভিলাষী আঁচনিৰে নিৰ্মাণ হৈ থকা পথছোৱাৰ বাবেই বানত ডুব গৈ আছে কলাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত ভকতপাৰা গাঁৱৰ লোকসকল। পূৰ্বতে পানীবোৰ ওলাই যাব পাৰিছিল যদিও এতিয়া পথটোত থকা হিউম পাইপটো বন্ধ কৰি দিয়াৰ ফলত নলীসমূহ বন্ধ হৈ আছে। পথ নিৰ্মাণকাৰী সংস্থাটোৱে নলীসমূহ বন্ধ কৰি দিছে আৰু যাৰ ফলত আজি প্ৰায় 1.5 মাহ ধৰি জলবন্দী হ'বলগীয়া হৈছে অঞ্চলটোৰ লোকসকল। এই খণ্ডত আমি আগবঢ়াইছো আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন। পথ নিৰ্মাণৰ নামত জলবন্দী হ'ব লগা হৈছে বহুকেইটা পৰিয়াল। এই পথটো হৈছে চিপাঝাৰৰ পৰা টংলালৈ 300 কোটি টকা ধাৰ্য কৰি অসম মালাত এই পথটি অন্তৰ্ভুক্ত কৰিছিলে আৰু ঠিকাদাৰৰ অমনোযোগিতা বা তেওঁলোকৰ হেমাহিৰ বাবে আচলতে প্ৰায় 10 ঘৰতকৈ অধিক পৰিয়াল জলবন্দী হ'ব লগাইছে। মোৰ কেমেৰা সহযোগে দেখুৱাব, এইসকল পৰিয়াল আচলতে প্ৰতিদিনে এই কৃত্ৰিম বানত ডুবি থাকিব লগা হৈছে। এই ক্ষেত্ৰত কিন্তু বিভাগীয় কৰ্তৃপক্ষ বা যি অভিযন্তা আছে, চিপাঝাৰ যি পথ নিৰ্মাণ সংস্থা আছে, তেওঁলোকে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যাৰ ফলত তেওঁলোকে এই কৃত্ৰিম বানত আচলতে ভৰাই ডুবি থাকিব লগা হৈছে আৰু যি এটা তেওঁলোকৰ কালভাৰ্ট আছিলে সেই কালভাৰ্টটো উঠাই দিয়া হ'ল পথ নিৰ্মাণৰ নামত। তাৰপিছত এইসকল লোকৰ বিভিন্ন বেমাৰ আজাৰে দেখা দিছে। পোনে পোনে কিছু মহিলা আছে, তেওঁলোকৰ অভাৱ যি তেওঁলোকৰ কেনেকুৱা সমস্যাৰ সৃষ্টি হৈছে মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। কেনেকুৱা সমস্যা হৈছে? আমাৰ বহুত সমস্যা হৈছে। আমি খাবই যদি পৰা নাই আমাৰ সমস্যা কিয় নহ'ব? বহুত সমস্যা হৈছে। আমি মানে চৰকাৰক কি বুলি ক'ম, আমি উপায় নাই। আমাক চৰকাৰে আমাক চকু মেলি নাচায়, আজিৰ তাৰিখলৈকে চোৱা নাই। ইমান কষ্ট কৰিছোঁ, এই পানীৰ মাজত বেমাৰ লাগি গ'ল, এটোপাল ভাল পানী খাব পৰা নাই। আপোনালোকক কৈছোঁ চৰকাৰক। আপোনাৰ ঘৰ পানীৰ তলত আছে? অঁ, পানীৰ তলত আমাৰ ঘৰ পানীৰ তলত ডুবি আছে, দমকলৰ পাৰ পানীৰ তলত ডুবি আছে, ফিল্টাৰ পানীৰ তলত ডুবি আছে, যিমান তামোল গছ আছে সেইবিলাকতো মৰিবই। এতিয়া পানীটো একাঠিৰ ওপৰত আছে পানী, এনেকুৱা জীৱনত হোৱা নাছিল ভকতপাৰা গাঁৱত। এই ৰাস্তাটো হবাৰ পৰা হৈছে, সেইকাৰণে চৰকাৰে যিকোনো সিদ্ধান্ত ল'ব লাগে। আমি ইমান দুখত ভুগি থাকিব নোৱাৰোঁ আৰু আমি সকলো ৰাইজে আমি মিলিছোঁ। আমি তাৰমানে ৰাস্তা কাটি বগৰা আমি সেইটো হয়েই, ৰাইজে আমি সকলো মিলিলোঁ। আপোনালোকে বিভাগীয় কৰ্তৃপক্ষ বা ইঞ্জিনিয়াৰক কৈছিলে নাই? কৈছোঁ, সকলো ক'লোঁ, কিন্তু তেওঁলোকে গুৰুত্ব নিদিয়ে, আজিৰ তাৰিখত গুৰুত্ব দিয়া নাই, নিদিয়ে কাৰণে আমাৰ ইমান অসুবিধা হৈছে। তেওঁলোকেতো জানিব লাগে ইয়াত ভীম পাইপ আছিল আগতে, এই ৰাস্তাটো বনোৱাৰ কথা এশবাৰ ভাবিব লাগিছিলে। আৰু এই মানুহখিনি এডাল পাইপ আছে ইয়াতে, এই মানুহখিনি এনেকৈ চলে এই ঘৰগিৰি, তেতিয়ালৈহে তেওঁলোকে নাভাবি পেলাই ভীম পাইপ উঠাই মাটি পেলাই দিলে, দি উঠিহে এটা ৰাস্তা মাটি পেলালে, সেইটো হেৰি নহ'ব নহয়। জলবন্দী হৈ আছে? অঁ, আমি জলবন্দী হৈ আছোঁ এতিয়া বৰ্তমান। এইসকল মহিলা জলবন্দী হৈ আছে আৰু এগৰাকী বাইদেউ আছে, সমস্যা কেনেকুৱা? সমস্যা বহুত আমাৰ। এতিয়ালৈকে আমি যিখিনি এমাহ হ'ল, এমাহৰ পৰা আমি পানীত ডুবি আছোঁ, ৰাস্তাত ওলাব নোৱাৰোঁ আৰু বৰষুণ এজাক দিলেই আমাৰ চোতালত পানী উঠে। আমাৰ ইমানখিনি অসুবিধা হোৱাৰ পিছতো যদি তেওঁলোকে একো ব্যৱস্থা নলয়, আমি ভাবিছোঁ আমি গোটেই মানুহখিনিয়ে লগ লাগি আমি ৰাস্তাহে মেইন ৰাস্তা আমি ব্লক কৰি দি কাটি আমি হয়তো আমাৰ নিজাববীয়াক আমি পাইপ আনি বহাই দিম। মুখ্যমন্ত্ৰী মমতা